মহানগর আরক্ষীর পুনৰ লজ্জাজনক কাণ্ড। দুর্ঘটনাত পতিত বাহনৰ পৰা ধন দাবী আরক্ষীর, নবীন নাথ নামৰ আরক্ষী কনিষ্টেবলগৰাকীৰ বিৰুদ্ধে ধন লোৱাৰ অভিযোগ। কনিষ্টেবলজনক সহায় কৰিছিল এগৰাকী গৃহরক্ষী জোৱানে। গৃহরক্ষী জোৱানজনৰ নাম মিন্টু দাস। দাবী কৰা ধন নোপোৱাৰ বাবেই বাহনৰ নথিপত্র জব্দ কৰে এই আরক্ষীজনে। 1000 টকা লৈ তাৰ পিছতে নথিপত্রসহ যাবলৈ দিয়া হয় সেই দুর্ঘটনাগ্রস্ত উবেৰ বাহনখনক, লগতে চালকজনক। আমি আপোনালোকক দেখুৱাইছো সেই ঘটনার দৃশ্যাংশ। এগৰাকী আরক্ষী কনিষ্টেবল আৰু এগৰাকী গৃহরক্ষী জোৱানে মিলি এই দুর্ঘটনাত পতিত বাহনখনৰ পৰা ধন দাবী কৰাৰ এই ঘটনাটো পোহৰলৈ আহিছে। আৰু 1000 টকা লোৱাৰ পিছতহে সেই দুর্ঘটনাত পতিত বাহনখনক এৰি দিলে আরক্ষী কনিষ্টেবলটোৱে। আপনার নাম তো কি দাদা?